Jutire Akhaj চেনেললৈ মই মনিকাই পুনৰ আপোনালোক সকলোকে আদৰণি জনাইছো। আজি মই সকলোৰে খুব প্ৰিয় এই বতৰৰ ভাজি ফুলকবি আলু মটৰ বিলাহীৰ সৈতে যিখন মিক্স ভাজি সেই ভাজিখন কেনেকৈ বনাব পাৰি তাকে দেখাবলৈ গৈ আছো। মই জানো বহুতে এই ভাজিখন বনাব জানে, কিন্তু ইয়াৰে মাজতে হয়তো কিছুমানে বনাব নাজানিব পাৰে বা যিবিলাকে ঘৰৰ পৰা বাহিৰত থাকে bachelor হয় সেইবিলাকৰ কাৰণে মই স্পেশালি এই ৰেচিপিটো লৈ আহিছো। তেন্তে আহকচোন চাও ইয়াৰ বাবে আমাক কি বস্তুৰনো প্ৰয়োজন হ'ব। ইয়াৰ বাবে মই এটা মিডিয়াম আকাৰৰ ফুলকবি হাতেৰে সৰুকৈ এনেকুৱা ধৰণে টুকুৰা কৰি লৈছো। এটা মিডিয়াম আকাৰৰ ফুলকবিৰে 4-5 জন মানুহৰ হৈ যায়। সেই হিচাপত আপুনি ফুলকবি কম বা বেছি ল'ব পাৰে। দুটা মিডিয়াম আকাৰৰ আলু দীঘলে অকণমান মিডিয়াম আকাৰত, বেছি পাতলকৈও নহয় ডাঠকৈও নহয় তেনেকুৱাকৈ কাটি লৈছো। দুটা মিডিয়াম আকাৰৰ পিয়াজ দীঘল কৰি কাটি লৈছো আৰু এটা ডাঙৰ বিলাহী সৰুকৈ টুকুৰা কৰি লৈছো। কেঁচা জলকীয়াটো আপুনি নিজৰ হিচাপত কম বা বেছি ল'ব। মই ইয়াতে 2-3টা লৈ লৈছো। হালধিৰ গুড়ি সৰু চামুচেৰে 1.5 চামুচ, নিমখটো সোৱাদ অনুসৰি ল'ব। মই সৰু চামুচেৰে 1 চামুচ লৈছো। গোটা জিৰা আধা চামুচ ল'ব সৰু চামুচেৰে। সৰিয়হৰ তেল 4 পৰা 5 চামুচ লৈছো সৰু চামুচেৰে আৰু এমুঠি ধনিয়া লৈছো। এতিয়া মই প্ৰথমতে ফুলকবিখিনিত গৰম পানী মানে উতলা পানী 2 গিলাস মান ফুলকবিখিনি ডুব যোৱাকৈ দি দিছো। কাৰণ আজিকালি বজাৰৰ পৰা লৈ অহা ফুলকবিটো খাবই নোৱাৰি, ইমান বেছিকৈ পেষ্টিসাইড ব্যৱহাৰ কৰে। সেইবাবে মই এতিয়া ইয়াতে সৰু চামুচেৰে 2 চামুচ নিমখ এড কৰি দিম আৰু 15 মিনিট মানৰ কাৰণে ঢাকনি দি এইখিনি ৰাখি দিম। 15 মিনিট মান পিছত মই পানীখিনিৰ পৰা ফুলকবিখিনি অতৰাই লৈছো আৰু এইখিনি দেখিছে। এতিয়া কেৰাহীটো মই গেছৰ ওপৰত দি দিছো আৰু যেতিয়া অকণমান গৰম হ'ব তাৰ পিছতে ইয়াতে তেলখিনি দি দিব আৰু তেলখিনি ভালদৰে গৰম হ'বৰ কাৰণে ৰাখি দিব। এতিয়া মিডিয়াম ফ্লেমত ইয়াতে গোটা জিৰাখিনি দি দিছো আৰু গোটা জিৰাখিনি 1 মিনিট মান সময়ৰ কাৰণে ভালদৰে ফুটিবৰ কাৰণে ৰাখি দিম। 1 মিনিট মান পিছত পিয়াজখিনি দি দিছো। একেলগতে কেঁচা জলকীয়াখিনিও দি দিব। এতিয়া এইখিনি 2 মিনিট মানৰ কাৰণে মিডিয়াম ফ্লেমতে লৰাই ভাজি লম। পিয়াজখিনি বেছিকৈ ভাজিব নালাগে, কাৰণ আমি বেলেগ ভাজিখিনি বনাওঁতে পিয়াজখিনিও ধুনীয়াকৈ ভাজি যাব। হালধি গুড়িখিনি দি দিছো, মিক্স কৰি লৈছো এবাৰ পুনৰ আৰু কেইছেকেণ্ড মান পিছতে ফুলকবিখিনি আৰু আলুখিনি একেলগতে দি দিম। আলুটো যদি আপুনি সৰুকৈ বেছি পাতলকৈ কাটে তেতিয়াহ'লে আলুটো অকণমান পিছত দিলেও কোনো কথা নাই। একেলগতে নিমখখিনিও মই দি ল'লো আৰু নিমখখিনি দিয়াৰ পিছত ভালদৰে তল ওপৰ কৰি গোটেইখিনি হাই ফ্লেমত মিক্স কৰি ল'ব 2 মিনিট মানৰ কাৰণে। যেতিয়া গোটেইখিনি ভালদৰে মিক্স হৈ যাব তেতিয়াহে আপুনি হাই ফ্লেমৰ পৰা গেছৰ ফ্লেমটো ল' কৰি দিব একেবাৰে আৰু ঢাকনি দি 15 মিনিট মানৰ কাৰণে ৰাখি দিব। মাজতে 2-এবাৰ চেক কৰি থাকিব। যদি কেৰাহীত লাগি যোৱাৰ ধৰণৰ হয় অকণমান পানী ছটিয়াই দিব পাৰে। মই ঢাকনিখন গুচাই লৈছো, যিহেতু ননষ্টিক হয় ইমান সোনকালে লাগি যোৱা নাই আৰু ফুলকবিৰ পৰা বহুতখিনি পানী ওলাই যায়। এতিয়া মই মটৰখিনিও দি দিছো আৰু বিলাহীখিনিও দি দিছো। মটৰ আৰু বিলাহীখিনি দিয়াৰ পিছত এবাৰ পুনৰ মিক্স কৰি ল'ব গোটেইখিনি। এতিয়া বিলাহীখিনিও ধুনীয়াকৈ কেইমিনিটমান পিছত কোমল হৈ যাব আৰু মটৰখিনিও সিজি যাব। তাৰ বাবে পুনৰ ঢাকনি দি ল' ফ্লেমত 10 মিনিট মানৰ কাৰণে ৰাখি দিম। মাজতে কিন্তু আপুনি 2-এবাৰ চেক কৰি থাকিব। মই আগতে কোৱাৰ ধৰণে যদি কেৰাহীত লাগি যোৱাৰ ধৰণৰ হয় আপুনি অকণমান পানী ছটিয়াই থাকিব মাজে মাজে। চেক কৰি ল'ব আলু ফুলকবিখিনি সিজিছে নে নাই। এইখিনি ধুনীয়াকৈ সিজি গৈছে, ফুলকবিখিনিও সিজিছে আৰু আলুখিনিও সিজি গৈছে। এবাৰ মিক্স কৰি লৈ এতিয়া মই গেছৰ ফ্লেমটো মিডিয়াম কৰি ৰাখিম। যিহেতু এইখিনি সিজি গ'ল, এতিয়া এইখিনি ৰঙচুৱা পৰিব লাগে, লগতে অকণমান কোমল হ'ব লাগে। তাৰ বাবে মই মিডিয়াম ফ্লেমত এনেকুৱা ধৰণে লৰাই 5 মিনিট মানৰ কাৰণে ভাজি থাকিম। তেতিয়াহে এইখিনি ৰঙচুৱা পৰিব। 5 মিনিট মান হৈ গ'ল। এতিয়া মই ইয়াতে ধনিয়াখিনি দি দিছো আৰু ধনিয়াখিনি দিয়াৰ পিছত পুনৰ এবাৰ 1 মিনিট মানৰ কাৰণে এইখিনি মিক্স কৰি থাকিম আৰু গেছ ষ্টভটো অফ কৰি দিম।
গৰমে গৰমে এই ভাজিখন আপুনি ৰুটিৰ লগতো পৰিৱেশন কৰিব পাৰে আৰু নিমখ ভাতৰ লগতো বহুতে ভাল লাগে। কেতিয়াবা এনেকুৱাকৈ চিম্পল হিচাপে বনাবচোন, বহুতে ভাল লাগে। আৰু কেনেকুৱা পায় মোক জনাব। যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব, লগতে শ্বেয়াৰ কৰিব। আজিলৈকে আহিছোঁ, ধন্যবাদ।